ইতিমধ্যেই আগৰ ভিডিঅ'কেইটাত মানৰ প্ৰথম অসম আক্ৰমণ মানৰ দ্বিতীয় সমক্ৰমণ সেই বিষয়ে আলোচনা কৰা হ'ল আৰু সেই বিষয়ে আলোচনা কৰাতে আমি গম পাইছিলোঁ যে মানসকল সেইখিনি সময়ত অসমত বহুদিনৰ বাবে থাকি যোৱা নাছিল প্ৰথম অসম আক্ৰমণৰ সময়তটো থকাই নাছিল দ্বিতীয় অসম আক্ৰমণৰ সময়তো মানসৈন্য অসমত আছিল যদিও পৰৱৰ্তী সময়ত ঘূৰি গৈছিল সেই মানসৈন্যই পুনৰ কিয় ওঠৰশ একৈছ চনত অসম আক্ৰমণ কৰিব লগা হ'ল সেই বিষয়ে আজি আলোচনা কৰিম এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে এই তৃতীয়বাৰ যেতিয়া ওঠৰশ একৈছ চনত মানসকলে অসম আক্ৰমণ কৰিছিল অসমৰ ইতিহাসত এক নিষ্ঠুৰ সময়ৰ আগমন ঘটিছিল আৰু কাৰণ সেইখিনি সময়ত ওঠৰশ একৈছ চনৰ পৰা ওঠৰশ ছাব্বিছ চনৰ এই মাজৰ সময়ছোৱাত মান সৈন্য অসমৰ সৰ্বে সৰ্বা আছিল আৰু মানসৈন্যই অসমীয়া প্ৰজাৰ ওপৰত কৰা অত্যাচাৰৰ বাবে সেই সময়খিনিক এক নিষ্ঠুৰ সময় বুলি আখ্যা দিয়া হয় এতিয়াও আমি কিছুমান সমলত উল্লেখ আছে যে মান সৈন্যৰ বা মানৰ আক্ৰমণৰ বিষয়ে উল্লেখ কৰিলেই অসমীয়া মানুহৰ বুকু কপি উঠিছিল এতিয়া আলোচনা কৰোঁ এই নিষ্ঠুৰ সময়ৰ আগমন কিয় হ'ল অৰ্থাৎ ওঠৰশ একৈছ চনত মানসকলে কিয় তৃতীয়বাৰৰ বাবে অসম আক্ৰমণ কৰিলে আমি আগৰ ভিডিঅ'কেইটাত আলোচনা কৰোঁতে গম পালোঁ যে মানে যিমানবাৰ অসম আক্ৰমণ কৰিছিল দুবাৰ প্ৰথম দুবাৰ অসম আক্ৰমণ কৰোঁতে চন্দ্ৰকান্ত সিংহক এই ৰজা হিচাপে নিযুক্তি দিছিল কিন্তু চন্দ্ৰকান্ত সিংহক দ্বিতীয়বাৰৰ বাবে সিংহাসনত অধিষ্ঠিত কৰাৰ পাছত দ্বিতীয়বাৰ যেতিয়া ওঠৰশ ঊনৈছ চনত মানৰ অসমক্ৰমণ সংঘটিত হৈছিল তেতিয়া চন্দ্ৰকান্ত সিংহক সহায় কৰাৰ উদ্দেশ্যে এডল মান সৈন্য মিংগিমাহা তিলোৱাৰ নেতৃত্বত অসমত থাকি গৈছিল আৰু এই থাকি যোৱা মান সৈন্যই অসমীয়া প্ৰজাৰ ওপৰত যথেষ্ট অত্যাচাৰ কৰিছিল সেইখিনি সময়ত চন্দ্ৰকান্ত সিংহ কেৱল নামতহে ৰজা আছিল আৰু মানৰ এই অত্যাচাৰী স্বভাৱৰ বাবে আৰু অত্যাধিক নিয়ন্ত্ৰণৰ বাবে শাসন সম্পৰ্কীয় কাৰ্যত অত্যাধিক হস্তক্ষেপৰ বাবে চন্দ্ৰকান্ত সিংহ ক্ৰমান্বয়ে মান বিৰোধী হৈ পৰিছিল অৰ্থাৎ যি চন্দ্ৰকান্ত সিংহক মানসকলে সিংহাসনত স্থাপন কৰিছিল সেই চন্দ্ৰকান্ত সিংহই পৰৱৰ্তী সময়ত মানৰ বিৰোধী হৈ পৰিছিল আৰু চন্দ্ৰকান্ত সিংহৰ এই মান বিৰোধী স্বভাৱৰ বাবেই ওঠৰশ একৈছ চনত তৃতীয়বাৰৰ বাবে মানসকলে অসম আক্ৰমণ কৰিছিল যদিও চন্দ্ৰকান্ত সিংহ মান সৈন্যৰ ক্ৰমান্বয়ে বিৰোধী হৈ পৰিছিল কিন্তু মানসৈন্য যেতিয়া অসমত আছিল তেতিয়ালৈকে চন্দ্ৰকান্ত সিংহই মানৰ বিৰুদ্ধে কোনো ধৰণৰ কাৰ্যপন্থা হাতত লোৱা নাছিল পৰৱৰ্তী সময়ত মান সৈন্য মিঙি মাহ তিলৰ নেতৃত্বত থকা সেই মানসৈন্য অসমৰ পৰা ঘূৰি গৈছিল আৰু ঘূৰি যোৱাৰ পাছতেই চন্দ্ৰকান্ত সিংহই মান যাতে পুনৰ অসমলৈ আহিব নোৱাৰে তাৰ ব্যৱস্থা কৰিছিল কাৰণ তেওঁ সেই সামান্য সময়ৰ কাৰণে বা যি চুটি সময়ৰ কাৰণে মানসৈন্য অসমত আছিল কেইমাহমান আছিল সেই সময়ত মানসৈন্যৰ পাশবিকতাৰ স্বৰূপ তেওঁ উপলব্ধি কৰিছিল সাধাৰণ প্ৰজাৰ ওপৰত কৰা অত্যাচাৰ তেওঁ মানি ল'ব পৰা নাছিল সেয়েহে মানসৈন্য উভতি যোৱাৰ পাছতেই তেওঁ অসমলৈ মানসৈন্য যিটো পথেৰে আহিছিল সেই পথ বন্ধ কৰাৰ বাবে ব্যৱস্থা লয় আৰু ইয়াৰ বাবে এটা গড় নিৰ্মাণৰ সিদ্ধান্ত লয় আৰু সেই গড় নিৰ্মাণৰ দায়িত্ব দিছিল যিজন তেওঁ বৰবৰুৱা আছিল সেই সময়ৰ সেই বৰবৰুৱাক পাতাল বৰবৰুৱাক আৰু চন্দ্ৰকান্ত সিংহৰ নিৰ্দেশ মানি পাতাল বৰবৰুৱাই মানসৈন্য অসমলৈ অহা পথ জয়পুৰত গড় নিৰ্মাণৰ কাম আৰম্ভ কৰে আৰু এই খবৰ পাই মানসকলৰ ৰজা বাগদাও খঙত টিঙি তোলা হৈ পৰিছিল সেইখিনি সময়ত বডৌপায়াৰ মৃত্যু হৈছিল আৰু তেওঁৰ নাতিনীয়ে এক বাগদাও ব্ৰহ্মদেশৰ ৰজা হৈছিল আৰু এই বাগদাও অতি নিষ্ঠুৰ প্ৰকৃতিৰ মানুহ আছিল যি চন্দ্ৰকান্ত সিংহক সিংহাসনত স্থাপিত স্থাপন কৰিবৰ বাবে মানসৈন্যই দুবাৰ অসম আক্ৰমণ কৰিলে সেই চন্দ্ৰকান্ত সিংহই মানসৈন্য আহিব নোৱাৰাৰ বাবে ব্যৱস্থা লৈছে বুলি গম পাই বাগদাৱে খঙত পুনৰ অসম আক্ৰমণ কৰাৰ সিদ্ধান্ত ল'লে আৰু মিংগি মাহা তিলোৱাৰ নেতৃত্বত এডল মানসন্য অসমলৈ প্ৰেৰণ কৰিলে আৰু এই মান সৈন্যৰ যি অসমলৈ পুনৰ আগমন ঘটিল সেই মানসৈন্যই পাতাল বৰবৰুৱাক হত্যা কৰিলে আৰু পাত পাতাল বৰবুৰাক হত্যা কৰা দেখিয়েই গড় নিৰ্মাণৰ দায়িত্বত থকা অন্যান্য সৈনিক পলাই পলাবলৈ বাধ্য হৈছিল আৰু তেওঁলোকে খুব সহজেই অসমত প্ৰৱেশ কৰিবলৈ সুবিধা পাইছিল আৰু মানৰ আক্ৰমণৰ খবৰ পাই চন্দ্ৰকান্ত সিংহই ৰাজধানী এৰি পলাই গুৱাহাটীত আশ্ৰয় লৈছিল আৰু পৰৱৰ্তী সময়ত ইংৰাজৰ আশ্ৰয় ল'বলৈ বাধ্য হৈছিল ওঠৰশ একৈছ চনৰ মানৰ আক্ৰমণৰ ঘটনা প্ৰবাহৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ আমি উল্লেখ কৰিব লাগিব পাতাল বৰবৰুৱাৰ হত্যাকাণ্ড অৰ্থাৎ গড় নিৰ্মাণৰ দায়িত্বত থকা পাতাল বৰবৰুৱাক হত্যা কৰিয়েই মান সৈন্যই অসম আক্ৰমণৰ আৰম্ভণি কৰিছিল আৰু তাত থকা সৈন্য সামন্ত্ৰ মানৰ অত্যাচাৰৰ পৰা ৰক্ষা পাবলৈ পলায় পত্ৰং দিছিল আৰু সেইবাবে খুব সহজেই মান সৈন্যই অসম অধিকাৰ কৰি লৈছিল আৰু মানসৈন্যৰ হাতত পাতাল বৰবৰুৱাৰ মৃত্যুৰ খবৰ শুনি চন্দ্ৰকান্ত সিংহ গুৱাহাটীলৈ পলাই গৈ পৰৱৰ্তী সময়ত ইংৰাজৰ আশ্ৰয় লৈছিল আৰু সেই সময়ত যিহেতু আহোম ৰাজ্যত কোনো ৰজা নাছিল অসমৰ সৰ্বে সৰ্বা হৈ পৰিছিল মানসন মান সৈন্যই আহোম ৰাজ্যত প্ৰৱেশ কৰি চন্দ্ৰকান্ত সিংহক পুনৰ ঘূৰি আহিবৰ বাবে যদিও বাৰম্বাৰ অনুৰোধ কৰিছিল তেওঁ ভয়ত উভতি অহা নাছিল আৰু উপায়বিহীন হৈ মানসৈন্যই সেয়েহে যোগেশ্বৰ সিংহ নামৰ এজন আহোম ৰাজকোঁৱৰক ৰজা হিচাপে ঘোষণা কৰিছিল আৰু এই যোগেশ্বৰ সিংহক মানে পতা ৰজা বুলি কোৱা হয় কাৰণ তেওঁ মানসকলে তেওঁক সিংহাসনত অধিষ্ঠিত কৰিছিল যদিও যোগেশ্বৰ সিংহক সিংহাসনত অধিষ্ঠিত কৰিছিল কিন্তু যোগেশ্বৰ সিংহ কেৱল নামতহে ৰজা আছিল শাসন সম্পৰ্কীয় সকলো সিদ্ধান্ত মানসকলে লৈছিল অৰ্থাৎ অসমৰ সৰ্বে সৰ্বাই আছিল মানসন্য মানৰ আক্ৰমণৰ সন্মুখীন হৈ গুৱাহাটীত আশ্ৰয় গ্ৰহণ কৰি পৰৱৰ্তী সময়ত ব্ৰিটিছৰ আশ্ৰিত হোৱা চন্দ্ৰকান্ত সিংহই পৰৱৰ্তী সময়ত অসম ৰক্ষাৰ বাবে প্ৰচেষ্টা হাতত লৈছিল আৰু তোমালোকে আগৰ দ্বিতীয়বাৰ সমক্ৰমণ কৰাৰ সময়তো মনত আছিলে নহয় যে পুৰন্দৰ সিংহ আৰু ঋষুনাথ বুঢ়াগোহাঁইগো কাৰ আশ্ৰয় লৈছিল ব্ৰিটিছৰ সেই পুৰন্দৰ সিংহ আৰু চন্দ্ৰকান্ত সিংহই মানৰ পৰা অসম ৰক্ষা কৰাৰ বাবে ব্ৰিটিছৰ ওচৰত পৃথকে পৃথকে সহায় ভিক্ষা কৰিছিল কিন্তু ব্ৰিটিছে সেই সময়ত চন্দ্ৰকান্ত সিংহ বা পুৰন্দৰ সিংহ কোনোজনকেই সহায় কৰাৰ বাবে ইচ্ছা প্ৰকাশ কৰা নাছিল সেয়েহে চন্দ্ৰকান্ত সিংহই নিজাববীয়াকৈ কিছু ভেৰণীয়া সৈন্য লৈ মানৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰে আৰু প্ৰথম অৱস্থাত তেওঁ যথেষ্ট সফলতা লাভ কৰিছিল যদিও পৰৱৰ্তী সময়ত মহগড় নামে ঠাইত যথেষ্ট পৰাক্ৰমৰে যুঁজ দিয়া স্বত্বেও চন্দ্ৰকান্ত সিংহৰ সৈন্য বাহিনী মান সৈন্যৰ হাতত পৰাস্ত হয় আৰু মহ গড়ৰ পাছত হাদিৰা চকীতো পুনৰ মান সৈন্যৰ হাতত চন্দ্ৰকান্ত সিংহৰ সৈন্যৰ পৰাজয় হয় আৰু যদিও হাদিৰা চকীত সেইখন ৰণ হৈছিল কিন্তু মহগড়ত হোৱা যুদ্ধখনকেই অসমৰ স্বাধীনতা ৰক্ষাৰ বাবে কৰা চেষ্টাৰ শেষ ৰণ বুলি কোৱা হয় অৰ্থাৎ অসমৰ স্বাধীনতা পুনৰ উদ্ধাৰৰ বাবে কৰা শেষ ৰণ আছিল মহগড়ৰ ৰণ আৰু সেইখিনি সময়ত মানসৈন্য আৰু অধিক শক্তিশালী হৈ পৰিছিল কাৰণ মিংগিমাহা তিলোৱাৰ নেতৃত্বত অহা মানসৈন্যক সহায় কৰিবলৈ মিংগী মাহা বন্দোলাৰ নেতৃত্বত আন এডল মানসন্য অসমত আহি প্ৰৱেশ কৰিছিল আৰু তেওঁলোকে পূৰ্বতকৈ বেছি শোপনি পুতি অসমত থাকি যাবলৈ সক্ষম হৈছিল মহগড় আৰু হাদিৰা চকীত মানসন্যৰ হাতত চন্দ্ৰকান্ত সিংহৰ সৈন্য বাহিনীৰ পৰাজয় হোৱাৰ পাছত অসমৰ স্বাধীনতাৰ বাবে পুনৰ কোনো প্ৰচেষ্টা লোৱা হোৱা নাছিল বা মানক খেদিবৰ বাবে অসমীয়া আহোম ৰজাৰ হৈ কোনেও প্ৰচেষ্টা লোৱা নাছিল আৰু এইখিনি সময়তেই মানসৈন্য অসমৰ সৰ্বে সৰ্বাহ হৈ পৰিছিল ওঠৰশ একৈছ চনৰ পৰা ওঠৰশ পঁচিছ চনলৈকেই অসমৰ ক্ষেত্ৰত সৰ্বেসৰ্বাহ আছিল মানসকল সেইকাৰণে এই সময়চোৱাক মানৰ দিন বুলিও কোৱা হয় এই সময়ছোৱাক মান ভগনৰ দিন বুলিও কোৱা হয় কাৰণ এই সময়ছোৱাতেই মান সৈন্যই অসমীয়া প্ৰজাৰ ওপৰত এক বৰ্বৰ অত্যাচাৰ আৰম্ভ কৰিছিল আৰু এই অত্যাচাৰৰ পৰা ৰক্ষা পাবৰ বাবে অসমীয়া মানুহে ওচৰ চুবুৰীয়া ৰাজ্যলৈ বা অন্যান্য ঠাইলৈ পলাই যাব লগা হৈছিল সেইকাৰণে ইয়াক মান ভগনৰ দিন বুলিও কোৱা হয় আৰু এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে মান সৈন্যৰ সৈন্যই অসমীয়া প্ৰজাৰ ওপৰত কৰা অত্যাচাৰৰ সুযোগ লৈ কিন্তু আমাৰ অসমীয়া মানুহো অসমীয়া মানুহৰ ওপৰত অত্যাচাৰ আৰম্ভ কৰিছিল অৰ্থাৎ অত্যাচাৰ অসমীয়া মানুহে কৰিছিল কিন্তু নামটো কাৰ হৈছিল মান সৈন্যৰ আৰু সেই চাম মানুহক দুয়নীয়া বুলি কোৱা হয় কিছুমান ইতিহাসবিদৰ মতে মান সৈন্যতকৈও এই দুয়নীয়াবোৰৰ অত্যাচাৰ বেছি আছিল যিবোৰে ভে মানৰ ভেষ ধৰি অসমীয়া মানুহৰ ওপৰত অত্যাচাৰ কৰিছিল আৰু এনে দুৱনীয়া মানুহৰ যিটো প্ৰকৃতি সেইটো আমি বৰ্তমান সময়তো আমি দেখিবলৈ পাওঁ বেলেগৰ নাম লৈ বেলেগৰ ওপৰত যিটো শোষণ চলোৱা কাৰ্য আমাৰ সমাজত তোমালোকে দেখিয়ে আছা বা আমাৰ দেশখনতো তেনেধৰণৰ ঘটনা ঘটিয়ে থাকে অৰ্থাৎ তেনেধৰণৰ স্বভাৱৰ মানুহ তেতিয়াও আছিল আৰু এতিয়াও আমি দেখিবলৈ পাওঁ ওঠৰশ একৈছ চনৰ পৰা ওঠৰশ পঁচিছ চনলৈ এই সময়ছোৱাত যে মান সৈন্যই অসমীয়া প্ৰজাৰ ওপৰত বৰ বৰ অত্যাচাৰ কৰিছিল সেই অত্যাচাৰৰ পৰানো আমাৰ অসমখনক কোনে ৰক্ষা কৰিলে আমাৰ অসমীয়া প্ৰজাক কোনে ৰক্ষা কৰিলে কাৰণ আহোম প্ৰজাৰ দুৰ্বল ভূমিকাৰ কথা আমি ইতিমধ্যে গমেই পালোঁ চন্দ্ৰকান্ত সিংহই বেলেগৰ ৰাজ্য বেলেগৰ আশ্ৰয় লৈছিলগৈ পৰৱৰ্তী সময়ত তেওঁ মানক খেদিবৰ বাবে প্ৰচেষ্টা লৈছিল যদিও সেয়াও বিফল হ'ল গতিকে অসমক আৰু অসমৰ প্ৰজাকনো কোনে ৰক্ষা কৰিলে সেইখিনি সময়তেই অসমলৈ আগমন ঘটিছিল সুযোগ সন্ধানী ব্ৰিটিছসকলৰ কাৰণ ব্ৰিটিছসকলে অসমলৈ আহিবলৈ সুযোগ বিচাৰিয়ে আছিল আৰু মানসকলৰ লগত ব্ৰিটিছৰ কিছু কিছু কথাত মনোমালিন্যই হৈছিল গতিকে সকলো সকলোবোৰ সুবিধা গ্ৰহণ কৰি মান সৈন্যক অসমৰ পৰা খেদোৱাৰ উদ্দেশ্যে ব্ৰিটিছ আহি অসমত প্ৰৱেশ কৰিছিল আৰু পৰৱৰ্তী সময়ত অসমৰ শাসনভাৰ নিজৰ হাতলৈ নিছিল গতিকে আজিৰ ভিডিঅ'টোত ও ওঠৰশ একৈছ চনৰ মানৰ অসমাক্ৰমণৰ কাৰণ ঘটনা প্ৰবাহ এই বিষয়ে আলোচনা কৰা হ'ল আৰু ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত ইয়াৰ ব্ৰিটিছৰ আগমন কেনেদৰে ঘটিল ব্ৰিটিছে কি কেনেধৰণে মান অসমৰ পৰা খেদিলে সেই বিষয়ে আলোচনা কৰিম আৰু তোমালোকে পাঠটোৰ আগৰ বিষয়বোৰৰ যদি লিংক বিচাৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকবোৰ দিয়া আছে এই পাঠটোৰ আগৰ প্ৰথম আক্ৰমণ দ্বিতীয় অসম আক্ৰমণ সেই বিষয়ে তোমালোকে ডেছক্ৰিপশ্যন বক্সত লিংকত গ'লেই গম পাবা